NPS সম্পৰ্কীয় এটি বিশেষ খবৰ দিব বিচাৰিছোঁ। NPS কৰ্মচাৰীসকলৰ কাৰণে এটি ভাল খবৰ আছে। ভিডিঅ'টো যদি কথাখিনি শ্বেয়াৰ কৰিবৰ কাৰণে চেষ্টা কৰিম। এইখন গভৰ্ণমেণ্ট অফ আছাম এই পেঞ্চন এণ্ড পাব্লিক গ্ৰিভেন্স ডিপাৰ্টমেণ্টৰ পৰা অহা এখন চিঠি আৰু চিঠিখন কোনে পঠাইছে? জইণ্ট ছেক্ৰেটাৰী টু দি গভৰ্ণমেণ্ট অফ আছাম আৰু কালৈকে পঠোৱা হৈছে ডেপুটি ছেক্ৰেটাৰী টু দি গভৰ্ণমেণ্ট অফ আছাম আৰু চিঠিখন জুলাই মাহৰ 8 তাৰিখে আহিছে 2022 চনৰ। এটা ছাবজেক্টটো চাওক, ৰেষ্টৰেশ্যন অফ অল পেঞ্চন স্কিম থ্ৰু আউট দি কাণ্ট্ৰি, অৰ্থাৎ গোটেই দেশতে পুনৰ যাতে পুৰণি পেঞ্চন ব্যৱস্থাটো বাহাল কৰিব পৰা যায়, তাৰ কাৰণে এই চিঠিখন আহিছে। তাৰপিছত ইয়াতে চাওক ছাৰ, ইন ইনভাইটিং এ ৰেফাৰেন্স ইন দি ছাবজেক্ট cited above, I am directed to forward herewith a copy of the letter, লেটাৰ নম্বৰটো দিয়া হৈছে ডেটাত ইমান received from the Secretary Chief Minister Secretariat along with its enclosed file নাম্বাৰটো দিয়া হৈছে, which is self explanatory in favor of kind information and necessary action। এই কথাখিনি কোৱা হৈছে যে ইয়াতে কি যিসকল পুৰণি পেঞ্চন ব্যৱস্থা আছে সেইটো পুনৰ বাহাল কৰিব লাগে বা তাৰলৈকে ব্যৱস্থা আৰম্ভ হৈছে, সেই কথাখিনি ইয়াতে কোৱা হৈছে। গতিকে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আমি আশা কৰিম পৰৱৰ্তী পৰ্যায়ত ইয়াৰ লগত জড়িত আৰু ভাল খবৰ আহক, আৰু যিসকলে এই NPSৰ পৰিৱৰ্তে অল্ড পেঞ্চন স্কিম বিচাৰি আছে সেই যিটো দাবীটো পূৰ্ণ হওক। ইতিমধ্যে ভাৰতবৰ্ষৰ ভালেকেইখন ৰাজ্যত ইয়াক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আৰু ভাৰতবৰ্ষৰ ভালেকেইখন ৰাজ্যত প্ৰথমৰ পৰাই নিউ পেঞ্চন স্কিমটো ব্যৱহাৰ কৰা নাই, অল্ড পেঞ্চন স্কিমে বাহাল আছে। উদাহৰণস্বৰূপে ৱেষ্ট বেংগল এনেকুৱা এখন ৰাজ্য য'ত নেকি পুৰণা পেঞ্চন ব্যৱস্থাটোৱে বাহাল আছে, নতুন পেঞ্চন ব্যৱস্থা তাত প্ৰৱৰ্তন কৰা হোৱা নাই। গতিকে ভিডিঅ'টো যদি কথাখিনি জনালোঁ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো যদি উপকৃত হৈছে। ধন্যবাদ। আৰু আপোনালোকে যিমান পাৰে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক, যাতে সকলোৱে কৰ্মচাৰীয়ে, অৰ্থাৎ ইয়াতে শিক্ষক বুলি কথা নহয়, 2005 চনৰ পিছত এপইণ্টমেণ্ট পোৱা প্ৰত্যেকজন ৰেগুলাৰ কৰ্মচাৰীৰ কাৰণে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। ধন্যবাদ।